কাইনমাষ্টাৰ এপ্লিকেশ্যনত কেনেকৈ থাম্বনেইল বনাব সেইটো মই আজি আপোনালোকক শিকাব বিচাৰিছোঁ। হয়তো আপোনালোকে থাম্বনেইলটো বেলেগ বেলেগ এপটোৰ পৰা বনাই চাগে, কিন্তু কাইনমাষ্টাৰতে সেইটো কৰিব পৰা যায়। সকলোৱে কাইনমাষ্টাৰতে ভিডিঅ' এডিটিং কৰে আৰু কাইনমাষ্টাৰতে আমি থাম্বনেইলো কৰিব পাৰিম। চাই থাকক মই থাম্বনেইলটো কেনেকৈ বনাই দেখুৱাই আছোঁ। এইটো মই কাইনমাষ্টাৰ অ'পেন কৰিছোঁ। এতিয়া ক্ৰিয়েট নিউ 16:9 নেক্সট কৰি দিয়ক। ইয়াত এটা ইমেজ লৈ লওঁ, বেকগ্ৰাউণ্ড কিবা এটা লৈ লওঁ, বেকগ্ৰাউণ্ডটো লওঁ ব্লেক লৈ লৈছোঁ। বছ বেকগ্ৰাউণ্ডটো ব্লেক লৈ লৈছোঁ। ইয়াত লিখি ল'ম এতিয়া। লিখিবলৈ হ'লে আমি লেয়াৰত যাব লাগিব, লেয়াৰত গৈ টেক্সত যাব লাগিব। টেক্সত এতিয়া মই লিখিম হাউ টু ষ্টাইলিছ ফণ্ট, এইটো লিখিলোঁ মই যেনিবা, অ'কে কৈ দিলোঁ। বছ এইটো এনেকৈ বহাই দিওঁ। তাৰপাছত ইয়াত যদি ষ্টাইলিছ আখৰটো ফণ্টটো যদি ষ্টাইলিছ দিব বিচাৰোঁ তেন্তে ই ডাবল ক্লিক কৰিলোঁ। মাই ফণ্ট আছে, মাই ফণ্টত ক্লিক কৰিলোঁ। ইয়াত লিখিলোঁ। এতিয়া এইটো দি চাওঁ, এইটো দিলে এনেকৈ হ'ব আৰু বেলেগ বেলেগ আছে। ইয়াক দি চাওঁ, ইয়াক দিলে এনেকুৱা হ'ব। হাউ টু ডাউনলোড আছামিজ ষ্টাইলিছ ফণ্ট, আৰু বেলেগ আছে দিব পৰা যায়। এইবোৰ সকলো ডাউনলোড কৰি থোৱা। এইটো দি দিওঁ, এইটো দিলে এনেকৈ ধৰণৰ হ'ব। ডাউন হৈ অলপ, বছ এইটো ইয়াত বহাই দি দিওঁ। হাউ টু ডাউনলোড আছামিজ ষ্টাইলিছ ফণ্ট, কালাৰটো দি দিওঁ, য়েল্ল' দি দিলোঁ। বছ এইটো হৈ গ'ল। আৰু যদি ইয়াকো যদি আকৌ আউটলাইন দিওঁ, এইটো অন কৰি দিলোঁ। ইয়াত ৰেড দি দিওঁ, ৰেড হৈ গ'ল। এইটো অলপ সৰু কৰি দিওঁ। বছ ধুনীয়া হৈছে। এতিয়া ৰাইট চিন কৰি দিওঁ। ইয়াত লিখিলোঁ হাউ টু ষ্টাইলিছ আছামিজ ষ্টাইলিছ ফণ্ট, হাউ টু ডাউনলোড আছামিজ ষ্টাইলিছ ফণ্ট। অসমীয়া লিখি দিওঁ। অসমীয়াটো লিখোঁ। এতিয়া লেয়াৰত ক্লিক কৰোঁ, টেক্সত যাওঁ। এতিয়া লিখোঁ অসমীয়াত ভাল কৰিব। কাইনমাষ্টাৰত কেনেকৈ ডিজাইন কৰি দিওঁ, কাইনমাষ্টাৰত কেনেকৈ ষ্টাইলিছ ফণ্ট ব্যৱহাৰ কৰিব, এইটো ইয়াক বহাই দিওঁ। ইয়াক এতিয়া ষ্টাইলিছ, ইয়াকো অলপ ষ্টাইল কৰি দিওঁ। ষ্টাইল কৰিবলৈ হ'লে ডাবল এড যাব, ডাবল এড গৈ মাই ফণ্ট, যিহেতু এইটো আপুনি ডাউনলোড কৰি থোৱা হ'ব লাগিব, তেতিয়াই হ'ব। ডাউনলোড কৰি ল'ব। তাৰ বাবে মই ভিডিঅ' অলৰেডি দি দিছোঁ, সেইটো চাই ল'ব। এইবোৰ মোৰ সকলো ফণ্ট হয়। তাৰপিছত তাৰপৰা এইটো ফণ্টটোৰ বা ষ্টাইলৰ বাবে মই এইটো দিছোঁ, মহফুজ লিপি। বছ এইটো এনেকৈ দিলোঁ। তাৰপিছত ইয়াত কালাৰটো চেঞ্জ কৰি দিওঁ, ৰঙা কৰি দিওঁ। তাৰপিছত আকৌ যদি আউটলাইন দিওঁ, আউটলাইনত ক্লিক কৰি দিওঁ, ইয়াক অন কৰি দিওঁ, ইয়াক য়েল্ল' লগাই দিওঁ, ভাল লাগিব। বছ এইটো এনেকৈ দিব পাৰি, এনেকৈ দিব পাৰি, এনেকৈ দিব পাৰি, এনেকৈ দি থৈ দিওঁ। উজ্জ্বল হৈছে অলপ। বছ ৰাইট চিন কৰি দিলোঁ। ইয়াক ধুনীয়াকৈ ইয়াত বহাই দিওঁ, ইয়াক এই চুকত দি দিওঁ। লগতো মই ইয়াত লগাই দিওঁ। গতিকে তাৰ বাবে পুনৰ লেয়াৰত যাওঁ, ইমেজত যাওঁ। মোৰ ইয়াত স্ক্ৰীনশ্বট মাৰি থোৱা আছে, সেইটো ইয়াত স্ক্ৰীনশ্বট মৰাটো ইয়াত কাইনমাষ্টাৰৰ লগতো বহাই দিওঁ। ইমেজটো আহিলে ইয়াক এতিয়া ক্ৰপ কৰি লওঁ, অলপ সেই গোলখিনিয়ে লৈ লওঁ, এইখিনি ল'লোঁ। বছ ইয়াত বহাই দিলোঁ, তাক ভালকৈ বহাই দিওঁ। এইখিনিত ইয়াক এতিয়া লৈ যাওঁ, এই কৰ্পিঙতে যাওঁ, কৰ্পিঙত এইটো গোলটো লৈ লওঁ ইয়াক। বছ ৰাইট চিন কৰিলোঁ, পুনৰ ইয়াক ক্লিক কৰি কৰ্পিঙত গৈ ইয়াক এনেকৈ টানি দিওঁ, গোল হ'ব, ধুনীয়াকৈ হ'ব। বছ ইমানটো থৈ দিলোঁ। হৈ গ'ল। এতিয়া ইয়াক ইয়াত ধুনীয়াকৈ বহাই দিওঁ। বছ এতিয়া যদি কাৰ্চিনি দেখুৱাব বিচাৰে, পুনৰ লেয়াৰত যাব, ইয়াত এইটো ষ্টিকাৰত যাব, ষ্টিকাৰত গৈ এইটো বহাই দিওঁ, ইয়াক বহাই দিওঁ ইয়াত। বছ ইয়াক বহাই দিলোঁ, এইটো ইয়াত আহি যাব। ইয়াক সৰু কৰি ইয়াক পুনৰ ধুনীয়াকৈ ঘূৰাই এনেকৈ বহাই দি দিওঁ। মই এনেধৰণে ডিজাইন কৰি দিলোঁ। এতিয়া ডিজাইন হোৱাৰ পিছত ইয়াক এতিয়া ছেভ কৰিব লাগিব। ছেভ কৰিবলৈ হ'লে এইটো ইয়াত অপশ্যন দেখিছে নহয়, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকৈ ওলাব কেপচাৰ এণ্ড ছেভ। ইয়াত কেপচাৰ এণ্ড ছেভটোত ক্লিক কৰি দিওঁ। বাছ এইটো আপোনাৰ ইমেজত ছেভ হৈ গ'ল।
তাৰপিছত আপুনি যেতিয়া ভিডিঅ' আপলোড কৰিব ভিডিঅ' আপলোড কৰাৰ পিছত এইটো থাম্বনেইলটো ব্যৱহাৰ কৰিব পাৰিব এনেকৈ আপুনি কাইনমাষ্টাৰতে থাম্বনেইল বনাবলৈ পাৰিব ডেছক্ৰিপশ্যনত লিংকটো দিছোঁ আপুনি তাৰ পৰা ডাউনলোড কৰি উইদাউট ৱাটাৰমাৰ্কৰ কাইনমাষ্টাৰ ডাউনলোড কৰি ল'ব পাৰিব আৰু যদি আপুনি অসমীয়া ফন্ট কেনেকৈ ব্যৱহাৰ কৰিব পাৰি সেইটো যদি চাব বিচাৰে ভিডিঅ'ত দিয়া আছে ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে ভিডিঅ'টো চাই কেনেকৈ অসমীয়া ফন্ট ব্যৱহাৰ কৰিব লাগিব কেনেকৈ ডাউনলোড কৰিব লাগিব সকলোখিনি শিকিব পাৰিব গতিকে যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে লাইক কমেণ্টটো কৰি দিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ